হয় ফ্ৰেণ্ডছ পোনপ্ৰথমে মই স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ আজি আমি আলোচনা কৰিম আম কেঁচা অৱস্থাত কিয় টেঙা হয় আৰু পকিলে ই কিয় মিঠা হয় টেঙা আম এটা কেঁচাই থাকিলে টেঙা কিন্তু পকাৰ পিছত ই কিয় মিঠা হয় আপোনালোকৰ জানিবলৈ মন যায়নে মই ভাবিছোঁ মানে বহুত মানুহৰ এইটো ডাঙৰ প্ৰশ্ন চাগে সেইকাৰণে মই ইয়াৰ ওপৰত ভিডিঅ'টো বনাবলৈ ওলাইছোঁ যে আম এটা কেঁচা অৱস্থাত টেঙা হয় আৰু পকাৰ পিছত ই কিয় মিঠা হয় ত' আহক সোনকালে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সাধাৰণতে আম বুলিয়েই নহয় প্ৰায় সকলোবোৰ ফলতে কিছু পৰিমাণে অম্ল মানে যাৰ কাৰণে তাৰ সোৱাদটো টেঙা হয় কিছু পৰিমাণে চেনি মানে চুগাৰ যাৰ কাৰণে সোৱাদটো মিঠা হয় কিছু পৰিমাণে চেলুলজ শৰ্কৰা ভিটামিন এইবোৰ বস্তু সোমাই থাকে প্ৰায় কলতে এতিয়া কথা হ'ল যেতিয়া কেঁচা অৱস্থাত আম এটাৰ ভিতৰত বা যিকোনো আম এটাৰ ভিতৰত মানে টেঙা আম এটাৰ ভিতৰত এই অমলৰ পৰিমাণ বেছি থাকে যাৰ কাৰণে টেঙা টেঙা সোৱাদ হয় কেঁচা অৱস্থাত কিন্তু যেতিয়াই দিনকৈ আহে লাহে লাহে পকিবলৈ আৰম্ভ কৰে তেতিয়াই ইয়াত টেঙাৰ মাত্ৰাটো লাহে লাহে কমি কমি আহি থাকে আৰু আনফালে কি হয় যিটো শৰ্কৰা আছিল যিবোৰ শৰ্কৰা আছিল সেই শৰ্কৰাবোৰো লাহে লাহে চেনীলৈ ৰূপান্তৰিত হয় যেতিয়া এটা আম সম্পূৰ্ণ পকিব তাত থকা আটাইখিনি শৰ্কৰা চেনীলৈ ৰূপান্তৰিত হয় যাৰ কাৰণে আমটো খাবলৈ মিঠা হয় অৰ্থাৎ আমটোৰ ভিতৰত সেই ৰাসায়নিক পৰিৱৰ্তনবোৰ ঘটি থাকে মানে কেঁচা মটাৰ যিবোৰ শৰ্কৰা আছিল সেই শৰ্কৰাবোৰ লাহে লাহে ৰাসায়নিক পৰিৱৰ্তন হৈ শ্ৰেণীলৈ ৰূপান্তৰিত হৈ থাকে আম লাগিলে গছতে পকাওক নাইবা আনি ঘৰতে পকাওক গাপ দি পকাও ঔষধ ব্যৱহাৰ কৰি পকাও যিয়ে নকৰোঁ একে পৰিৱৰ্তনে ঘটে লাহে লাহে তাত থকা যিবোৰ শৰ্কৰা সেই শৰ্কৰাবোৰ লাহে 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 চেনীলৈ পৰিৱৰ্তন হয় আৰু যদিহে চেনীৰ মাত্ৰা এটা ফলত বাঢ়ি যায় বাকীখিনি আপুনিও বুজিয়ে পায় চেনি বাঢ়ি গ'ল মাৰি সি খাবলৈ মিঠা হ'ল তো আমি আজি গম পালোঁ যে আম কেঁচা অৱস্থাত কিয় টেঙা পকিলেহিয়ে কিয় মিঠা হয় আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে যদি ভাল লাগিছে লাইক কৰা কমেণ্ট কৰা আৰু কোনোবা নতুন ফ্ৰেণ্ডে যদি মোৰ ভিডিঅ'টো চাই আছা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে ইয়াৰ ইয়াতকৈ ভাল ভাল কথা ভাল ভাল বস্তু তোমাৰ ওচৰলৈ মই সদায় লৈ গৈ থাকিব পাৰোঁ আজিলৈ আহিছোঁ ধন্যবাদ শুভৰাত্ৰি জয় অসম